সুপ্রভাত প্রিয় দর্শকল, পোনপ্রথমে আজি দৈনিক রাশিফলের শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ কাতি মাহৰ 22 তাৰিখ বৃহস্পতিবার, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ নৱেম্বৰ মাহৰ 9 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ একাদশী তিথি, দিনৰ 9:46 চলি থাকিব। আজি নক্ষত্র হৈছে উত্তৰ ফাল্গুনি নক্ষত্র, রাত্রি 10:03 চলি থাকিব। আজি সূর্যোদয়ের সময় হৈছে ৰাতিপুৱা 5:47:27, আৰু আজি সূর্যাস্তৰ সময় হৈছে বিয়লি 4:34:21। আজি জন্মগ্রহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব কন্যা ৰাশি, শুদ্রবর্ণ হ'ব মতান্তৰে বৈশ্যবর্ণ, মনুষ্য গণ হ'ব গৰু ৰস্তি বায়ুযোগ, অষ্টোত্তৰীমতে মঙ্গলৰ দশা আৰু বিংশোত্তৰীমতে ৰবিৰ দশা লাভ কৰিব। কিন্তু ৰাত্ৰি যদি 10:03 যোৱাৰ পিছত কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে দেৱগণ হ'ব মহিষৰ অস্তি, অষ্টোত্তৰীমতে বুধৰ দশা আৰু বিংশোত্তৰীমতে চন্দ্ৰৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7 দিনীয়া কান্তাযোগ পাব। কিন্তু ৰাত্ৰি 10:03 যোৱাৰ পিছত যদি আদ্য ঋতু হয় তেতিয়া কিন্তু 15 দিনীয়া বেচাযোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 12:29 পৰা 1:51 গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 5:40 পৰা 7:11, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেশখন থাকিব দক্ষিণ দিশত, গতিকে পৰালৈ দক্ষিণ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশি ব্যক্তিসকলে আজি নিজৰ মনৰ ইচ্ছামতে কাম কৰিলে হয়তো কিবা ক্ষেত্ৰত আপোনাৰ লোকচানো হ'ব পাৰে, গতিকে যিমান পাৰে আনৰ কথা শুনাটো আপোনাৰ বাবে ভাল হ'ব। আজি বিশেষকৈ ব্যৱসায়িকসকলে ঘৰৰ পৰা অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে, হয়তো কোনো ব্যক্তি আপোনাক আজি ধন বিচাৰি আহিব পাৰে, কিবা কাৰণবশতঃ আনক ধন দিবলগীয়া হ'ব পাৰে, বন্ধুৱে প্ৰয়োজনীয় সময়ত আপোনাক সহায় কৰিব, লগতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি কিবা শুভ সংবাদ আপোনাৰ ওচৰলৈ আহিব পাৰে। আজি কৰ্মক্ষেত্ৰতো আপুনি ভাল কথা শিকিব পাৰিব, গতিকে আজি ভাল কথা শিকাৰ পূৰ্ণ সম্ভাৱনা আছে। আজিৰ সময়ত এই ৰাশি ব্যক্তিসকলে বিশেষকৈ ধৰ্মৰ ওপৰত অকণমান কিছু গুৰুত্ব দিয়াও দেখা যাব, হয়তো ভগৱানৰ ওপৰত বিশ্বাসো আজি অকণমান বাঢ়িব পাৰে। আজি মানসিক শান্তি এওঁলোকে লাভ কৰিব, গতিকে সুখ সমৃদ্ধি বৃদ্ধিৰ লগে লগে এওঁলোকৰ আজি অৱশ্যে বিবাহিতসকলৰ প্ৰিয়জনৰ কোনো কথাই নতুবা কিবা কামেই হয়তো খৰচৰ মাত্ৰা আপোনাৰ অকণমান বঢ়াব পাৰে, বাকী বিদ্যাৰ্থীসকলৰ বাবে দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 1 আৰু শুভ ৰং হ'ব সেউজীয়া। বিষ ৰাশি ব্যক্তিসকলে আজি যিমানেই ধৈৰ্য ধৰিব সিমানেই আপোনাৰ দিনটো সফলতা নতুবা চেষ্টাত সফলতাৰ যোগ আছে, গতিকে ধৈৰ্য ধৰাটো আপোনাৰ বাবে আজি বিশেষ প্ৰয়োজনীয়। কিবা হয়তো কোনো ক্ষেত্ৰত আপোনাৰ ধৈৰ্য কমিব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। ভৱিষ্যতৰ আপোনাৰ পৰিকল্পনাসমূহ যিমান পাৰে গোপনীয় কৰি ৰখাটোৱেই ভাল হ'ব। ভৱিষ্যতৰ কিবা পৰিকল্পনা কৰিলে আনৰ আগত যদি কৈ দিয়ে তেতিয়াহ'লে সেই পৰিকল্পনা বিফল হ'ব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। আজি সন্তানৰ পৰা বিশেষ সুখ নতুবা বিশেষ কিবা ভাল খবৰ অহাৰ সম্ভাৱনাও দেখা পোৱা গৈছে। আজি শিল্পীসকলৰ বাবে দিনটো অতি শুভ, লগতে
প্ৰিয়জনে অকণমান হয়তো আমনি কৰি থাকিব পাৰে, প্ৰিয়জনৰ ক্ষেত্ৰত কিবা খৰচো আপুনি কৰিবলগীয়া হ'ব পাৰে। আজি কোনোবা ব্যক্তি আপোনাৰ প্ৰশংসা কৰিব, গতিকে কিবা কাৰণবশতঃ কিবা কামবশতঃ হয়তো কোনোবা ব্যক্তি আপোনাৰ প্ৰশংসা কৰিব পাৰে। প্ৰতিভা বৃদ্ধি পাব, গতিকে আজি সমাজত আপুনি মান সন্মানো লাভ কৰিব, কিন্তু যিমান পাৰে কাজিয়া পেচালৰ পৰা দূৰত থকাটোৱে ভাল হ'ব। কাজিয়া পেচালত লিপ্ত যদি হয় তেতিয়াহ'লে আপোনাৰ কিছু ক্ষতি হ'ব পাৰে। আজি ঘূৰা ফুৰাত বিশেষ গুৰুত্ব ৰখা দেখা যাব, গতিকে দিনটোৰ বেছি সময় এওঁলোকে ঘূৰা ফুৰা কৰি হয়তো সময় পাৰ কৰাও দেখা যাব। বাকী বিদ্যাৰ্থীসকলৰ বাবে অকণমান মধ্যম পঢ়াত কিছু মনোযোগ কমিব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি স্বভাৱ চৰিত্ৰ আৰু লক্ষণ কিছু সৰু ল'ৰা ছোৱালী অৰ্থাৎ শিশুৰ দৰে কিছু স্বভাৱ চৰিত্ৰ হৈ উঠা দেখা যাব। লগতে এওঁলোকৰ আজি পৰিশ্ৰম অত্যাধিক বৃদ্ধি পাব, হয়তো প্ৰয়োজনতকৈ বেছিকৈ আজি আপুনি পৰিশ্ৰম কৰিবলগীয়া হ'ব পাৰে। আজি আপোনাৰ হাতত ক'ৰবাৰ পৰা ধন আহিব, হয়তো আকস্মিকভাৱে আপুনি গম নোপোৱাকৈ আপোনাৰ হাতলৈ কিছু ধনৰ আগমন হ'ব পাৰে। লগতে যিকোনো কাম আপুনি লৰা ধপৰাৰ মাজত নকৰিব, কিন্তু যিকোনো কাম যদি লৰা ধপৰাত কৰে তেতিয়াহ'লে কিবা হয়তো সৰু সুৰা খেলি মেলি হ'ব পাৰে। গতিকে কিছু গুৰুত্ব ৰাখিব, আনৰ প্ৰেছাৰত কাম কৰাৰ ইচ্ছা এওঁলোকৰ আজি নাথাকে, স্বতন্ত্ৰভাৱে নিজে কিছু স্বতন্ত্ৰভাৱে কাম কৰিব বিচৰা দেখা যাব। লগতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও কিবা শুভ খবৰ আহিব পাৰে। কৰ্মক্ষেত্ৰত আপুনি ভৱমতে কামসমূহ হ'ব, যি কৰিব বিচাৰিব সেই কামসমূহ আজি এওঁলোকে কৰিব পাৰিব। লগতে আনক সহায় কৰাৰ অকণমান ইচ্ছা এওঁলোকৰ মনত আজি আহিব পাৰে, গতিকে আনক সহায় কৰিব বিচৰাও দেখা যাব। আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম, হয়তো প্ৰিয়জনে আপোনাক সম্পূৰ্ণভাৱে বিশ্বাস নকৰিব পাৰে, গতিকে সম্বন্ধত কিছু গুৰুত্ব ৰাখিলে বাকী বিদ্যাৰ্থীসকলৰ আজি আকস্মিক ক'ৰবাত যাবলগীয়া যাত্ৰা হ'ব পাৰে। লগতে আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব বগা। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ যদি বিগত দিনত স্বাস্থ্য অকণমান দুৰ্বল হৈ আছিল, আজি স্বাস্থ্যত উন্নতি হ'ব, পুৰণা বেমাৰ আজাৰসমূহো আজি ভাল হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আজি ৰাজসাহাৰ্য নতুবা চৰকাৰীভাৱে কিবা সুবিধা হয়তো পাব পাৰে। লগতে আৰ্থিক ক্ষেত্ৰত আজি উন্নতি হ'ব, কাৰোবাক যদি ধন দিবলগীয়া হৈছিল সেই ধন দিব পাৰিব, হাতত পৰ্যাপ্ত পৰিমাণৰ আজি ধন থাকিব। দিনটো সকলো ফালৰ পৰা সুখ সমৃদ্ধিৰ লগে লগে এওঁলোকৰ আজি মন কিছু উৎফুল্লিত হৈ থাকিব। অৱশ্যে সকলো কামত এওঁলোকক চেষ্টা আজি অব্যাহত ৰখা দেখা যাব, যিকোনো ক্ষেত্ৰত তেওঁলোকে চেষ্টা আজি অকণমান বেছিকৈ কৰা দেখা যাব। অৱশ্যে প্ৰেমত বেছি গুৰুত্ব দিয়াৰ বাবে হয়তো কিবা কৰিবলগীয়া কামো এওঁলোকৰ বাকী ৰ'ব পাৰে, পুৰণা কোনো কথাই কাজিয়া পেচালৰ সূত্ৰপাত লগাব পাৰে, গতিকে যিমান পাৰে পুৰণা কথা আজি নুলিওৱাটোৱে আপোনাৰ বাবে ভাল হ'ব। আজি কৰ্মক্ষেত্ৰত আপুনি ডাঙৰৰ পৰাও সহায় পাব, লগতে উৎসাহ উদ্দীপনাও এওঁলোকৰ কাম কৰাৰ বৃদ্ধি পাব। আজি প্ৰিয়জনৰ সৈতে ক'ৰবাত ঘূৰা ফুৰা কৰাৰো হয়তো সময় পাব পাৰে, ক'ৰবাত যোৱাৰ আজি সম্ভাৱনা আহি পৰিব পাৰে। আজি বিশেষকৈ এই ৰাশিৰ যিসকল বিদ্যাৰ্থীয়ে যিটো বিভাগ পঢ়ি খুব বেয়া পায়, তেনে বিভাগত তেনে ছাবজেক্টৰ ওপৰত আজি বেছি গুৰুত্ব দিয়াটোহে অধিক ভাল হ'ব। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 2 আৰু শুভ ৰং হ'ব গোলপীয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকল হয়তো বিগত দিনত যথেষ্ট ব্যস্তভাৱে দিনবোৰ পাৰ হৈছিল, আজি কিন্তু এওঁলোকে আজৰি সময় লাভ কৰিব। বিশেষকৈ ৰাজনীতিত এওঁলোকৰ সুনাম অৰ্জনৰ পূৰ্ণ সম্ভাৱনা আছে। ৰাজনীতিৰ সৈতে যদি জড়িত হৈ থাকে তেতিয়াহ'লে আপোনাৰ দিনটো আৰু অকণমান শুভ হৈ পৰিব। লগতে কাম কৰাত হয়তো অকণমান মনত চঞ্চলতা আহিব পাৰে, কোনটো কাম কৰিব কোনটো কাম নকৰিব, নতুবা কাম কৰিব নে নকৰিব, এনেধৰণৰ চিন্তাই মনত অকণমান খেলি মেলি লগাব পাৰে, কিন্তু দিনটো এওঁলোকৰ খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। অৱশ্যে এওঁলোকৰ মন আজি কিছু খোলা হৈ পৰিব, খোলা মনেৰে সকলোৰে সৈতে কথা বতৰা পতাও দেখা যাব। লগতে আজৰি সময়ত এওঁলোকে ঘৰত থাকিলে ঘৰৰ চাফ চিকুণ কৰা, নতুবা নিজৰ ব্যক্তিগত সা সামগ্ৰীসমূহ এওঁলোকে চাফ চিকুণ কৰা দেখা যাব।
বৈবাহিক সম্বন্ধ অতি সুন্দৰ হৈ পৰিব লগতে আজি বিদ্যাৰ্থীসকলৰ আকস্মিকভাৱে শিক্ষা ক্ষেত্ৰত কিবা খবৰ আহিব পাৰে বাকী অৱশ্যে সকলো ক্ষেত্ৰত দিনটো শুভ যেনে দেখা পোৱা গৈছে শুভ সংখ্যা আজি থাকিব 9 আৰু শুভ ৰং হ'ব মতিয়া কন্যাৰাশি ব্যক্তিসকলে আজি কথা অকণমান বেছিকৈ কোৱা দেখা যাব কিন্তু এওঁলোকৰ পাৰিবাৰিক দায়িত্ব আজি বাঢ়িব পৰিয়ালৰ হয়তো দায়িত্ব এওঁলোকে অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে আজি নতুনকৈ প্ৰেম সম্বন্ধ গঢ়ি উঠাৰ পূৰ্ণ সম্ভাৱনা আছে আজি ধন কিছু সঞ্চয় কৰাৰ হয়তো ইচ্ছা এওঁলোকৰ বাঢ়িব পাৰে মনত হয়তো ধন সঞ্চয় কৰাৰ কিছু মনোবেশ আজি গঢ়ি উঠিব পাৰে আজি এওঁলোকৰ পুৰণা কোনো কামৰ বাবে আজি কিছু লাভ ল'ব পাৰিব গতিকে পুৰণা যদি পূৰ্বতে কিবা কাম কৰি থৈ দিছিল সেই কামৰ ফলাফল আজি লাভ কৰিব আজি আনে আপোনাক কিবা কাৰণবশত প্ৰশংসা নতুবা আপোনাৰ আজি কিছু গুণ গৰিমা গোৱা দেখা যাব আজি সৰু সুৰা কাম কৰি এওঁলোকৰ মনত উৎসাহ বাঢ়িব গতিকে আজি মন কিছু পজিটিভ হৈ থকা দেখা যাব লগতে আজি ঘূৰা ফুৰাত অত্যাধিক গুৰুত্ব দিয়াৰ বাবে খৰচৰ মাত্ৰা আপোনাৰ ঘূৰা ফুৰা কৰোঁতে কিছু বৃদ্ধি হ'ব সন্ধিয়া আপোনাৰ ঘৰত কোনো আলহী নতুবা কোনো ব্যক্তি প্ৰিয় ব্যক্তিৰ আগমন হ'ব পাৰে কিন্তু শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব কোনো শত্ৰুৱে আপোনাৰ হয়তো পিছত আপোনাৰ বিপক্ষে কিবা ষড়যন্ত্ৰ কৰি থাকিব পাৰে গতিকে শত্ৰুৰ পৰা কিছু সতৰ্ক হৈ চলিব আত্মবিশ্বাস বাঢ়িব নতুন নতুন সম্বন্ধ নতুন নতুন বন্ধুত্ব গঢ়ি উঠাৰ আজি পূৰ্ণ সম্ভাৱনা আছে আজি শিক্ষা ক্ষেত্ৰতো এওঁলোকক কিছু উৎসাহিতভাৱে পঢ়া শুনাত অংশগ্ৰহণ কৰা নতুবা পঢ়া শুনাত আগবঢ়া এওঁলোকক দেখা যাব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব হালধীয়া তুলাৰাশি ব্যক্তিসকলে আজি যি কামেই নকৰক এওঁলোকে খুব আগ্ৰহী হৈ খুব উৎসাহিত হৈ সেই কাম কৰা দেখা যাব লগতে আজি এওঁলোকৰ জ্ঞানৰ পৰিসৰ বৃদ্ধি পাব গতিকে কথাবোৰ জনাৰ ইচ্ছা বাঢ়িব লগতে নতুন নতুন কথা শিকাৰো পূৰ্ণ সম্ভাৱনা আছে আজি জীৱনসংগীৰ সৈতে ধনৰ কিবা কাৰণবশত হয়তো সৰু সুৰা কথাত মতভেদ হ'ব পাৰে কিন্তু অদৰকাৰী ক্ষেত্ৰত খৰচৰ পৰিমাণো আজি অকণমান আপোনাৰ বাঢ়িব কিবা ক্ষেত্ৰত খৰচ আপুনি প্ৰয়োজনতকৈ অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে কিন্তু আকৰ্ষণ বাঢ়িব সকলোকে আপুনি নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব নতুন নতুন বন্ধু নতুন নতুন ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ আজি পূৰ্ণ সম্ভাৱনা আছে দিনটো অৱশ্যে খুব ৰোমান্টিকভাৱতো পাৰ হ'ব প্ৰেমৰ ফালৰ পৰাও দিনটো অন্তিম সময়টো দিনটোৰ সন্ধিয়াৰ সময়খিনি অত্যন্ত শুভ দেখা পোৱা গৈছে আজি এওঁলোকৰ ক্ষমতা দক্ষতা বাঢ়িব গতিকে যিকোনো ক্ষেত্ৰত আগ নাবাঢ়ককৈ এওঁলোকৰ সেই ক্ষেত্ৰত সফলতা সেই ক্ষেত্ৰত ভাল ফল প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে লগতে এওঁলোকৰ আজি অকলে থকাৰ হয়তো ইচ্ছা যাব পাৰে অকণমান সমাজৰ পৰা দূৰত ভিৰত থাকি এওঁলোকে কিছু অকণমান অস্বস্তি অনুভৱ কৰা দেখা যাব সমাজৰ পৰা অকণমান আঁতৰত ক'ৰবাত অকলে সময় পাৰ কৰাৰ ইচ্ছা এওঁলোকৰ মনত আহিব পাৰে আজি বিদ্যাৰ্থীসকলৰ অৱশ্যে কিছু সময় যদি পঢ়াত মন যায় কিছু সময় পঢ়াত একেবাৰে মন নবহিব পাৰে গতিকে মনত ধৈৰ্য শক্তি কিছু সময় কম হ'ব দেখা যাব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 1 আৰু শুভ ৰং হ'ব সেউজীয়া বৃশ্চিক ৰাশি ব্যক্তিসকলৰ যদি বিগত দিনত কাম কৰি অকণমান ভাগৰ লাগিছিল আজি কিছু সেই ভাগৰ আৰু বিশেষকৈ চিন্তাসমূহ আজি কিছু দূৰ হ'ব লগতে নতুন আঁচনি গ্ৰহণ কৰাৰ বাবে আজি দিনটো অত্যন্ত শুভ যি নতুন কাম নতুন আঁচনি আপুনি হাতত নলওক কিয় সেই কাম সুকলমে অনাগত দিনত হৈ পৰিব গতিকে নতুন কামৰ আৰম্ভণি কৰাটো আপোনাৰ বাবে অত্যন্ত শুভদায়ক আজি লগতে মন কিছু হয়তো দিনটোৰ শেষৰ ভাগত এওঁলোকৰ অকণমান চঞ্চল হ'ব পাৰে কিয়নো এওঁলোকৰ মনত ক'ৰবাত যোৱাৰ হয়তো ইচ্ছা অকণমান বাঢ়িব পাৰে ঘৰত থকাৰ ইচ্ছা অকণমান কমিব পাৰে কিন্তু ঘূৰা ফুৰা কৰাত এওঁলোকক বিশেষ গুৰুত্ব দিয়া আজি দেখা যাব আজি প্ৰেম সম্বন্ধৰ ফালৰ পৰা অকণমান মধ্যম দেখা পোৱা গৈছে হয়তো মতভেদ নতুবা কাজিয়া পেচালৰ সূত্ৰপাত হ'ব পাৰে গতিকে কিছু গুৰুত্ব ৰাখিব কিন্তু কৰ্ম কৌশলতা বাঢ়িব আজি যি কামেই নকৰক কিয় সেই কামবোৰ এওঁলোকে নিখুঁতভাৱে কৰা দেখা যাব আজি সকলো কথা খুব বিশ্লেষণ কৰি কোৱা দেখা যাব গতিকে আনক
কথাবোৰ বুজাই ক'ব বিচৰাও দেখা যাব, নতুন চিন্তা আজি মনলৈ অহাও দেখা যাব, আজি খৰচ অকণমান বাঢ়িব, কিবা কাৰণবশতঃ আপুনি খৰচ ক'ৰবাত নহয় ক'ৰবাত আজি কৰিবই লাগিব। বাকী বিদ্যাৰ্থীসকলৰো আজি শিক্ষাত নতুনত্বৰ যুগ আছে, নতুন কথা শিকাৰ ইচ্ছা বাঢ়িব এওঁলোকৰ মনত। আজি অৱশ্যে শুভ সংখ্যা দিনটোৰ বাবে থাকিব 3 আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলে আজি কাম বনৰ পৰা সোনকালে ঘৰলৈ উভতি অহা দেখা যাব। আজি ক্ৰয় বিক্ৰয়ৰ বাবে অত্যন্ত শুভদায়ক, লগতে এওঁলোকে যদি কিবা বয় বস্তু ক্ৰয় কৰে আজি দিনটোৰ বাবে অত্যন্ত শুভদায়ক হৈ পৰিব। আজি পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ সকলোৰে পৰা ছাপৰ্ট লাভ কৰিব, লগতে হয়তো কোনোবা ব্যক্তি সকলো সঁচা কথা আজি আপোনাক খুলি নক'ব পাৰে, গতিকে অকণমান সকলোকে বিশ্বাস কৰি নল'ব। দিনটো অৱশ্যে খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ফালৰ পৰাও আজি দিনটো আপোনাৰ বাবে লাভদায়ক দেখা পোৱা গৈছে, কিন্তু আজৰি সময়ত এওঁলোকে অকলে থাকিব বিচৰাই দেখা যাব। হয়তো সমাজৰ পৰা অকণমান দূৰত, ঘৰৰ পৰা অকণমান দূৰত ক'ৰবাত অকলে সময় অতিবাহিত কৰা এওঁলোকক দেখা যাব। আজি খেলা ধূলাটো দিনটোৰ আৰম্ভণিতে অংশগ্ৰহণৰ পূৰ্ণ সম্ভাৱনা আছে, কিন্তু দিনটোৰ শেষৰ ভাগত তেওঁলোকৰ খেলা ধূলা কৰিবলৈ সিমান হয়তো ইচ্ছা নাযাবও পাৰে। আজি বিদ্যাৰ্থীসকলৰ ঘৰত হয়তো কিবা শুভ খবৰ আহিব পাৰে, গতিকে বিদ্যাৰ্থীসকলৰ শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাই কিবা ভাল খবৰ প্ৰাপ্তিৰ সম্ভাৱনা যথেষ্ট আছে। আজি বৈবাহিক জীৱন এওঁলোকৰ সুখময় হৈ পৰিব। আজি প্ৰিয়জনৰ বাবে কিবা আপোনাৰ আকস্মিকভাৱে হয়তো কৰ্ম হ'ব পাৰে, গতিকে প্ৰিয়জনৰ ভাগ্যৰ বাবে আপোনাৰ আকস্মিক কিবা ভাল খবৰো আজি আহিব পাৰে। লগতে আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ধোঁৱা বৰণীয়া। মকৰ ৰাশি, মকৰ ৰাশিৰ ব্যক্তিসকলৰ পাবলগীয়া ধন আজি লাভ কৰিব, গতিকে বহুদিনৰ মূৰত যদি কিবা ধন ক'ৰবাৰ পৰা পোৱাৰ সম্ভাৱনা আছিল তেনে ধন প্ৰাপ্তিৰ আজি সম্ভাৱনা যথেষ্ট আছে, কিন্তু কৰ্মক্ষেত্ৰত সৰু সুৰা বেমেজালি নতুবা সৰু সুৰা হয়তো খেলি মেলি হোৱাৰ সম্ভাৱনা আহি পৰিব পাৰে, গতিকে কৰ্মক্ষেত্ৰত বিশেষ সতৰ্ক হৈ থকাটো ভাল হ'ব। আজি বন্ধু সকলো আপোনাৰ পিনে আকৰ্ষিত হৈ পৰিব, সকলো বন্ধুৱে আপোনাক আজি গুৰুত্ব দিব, হঠাৎ উপহাৰ প্ৰাপ্তিৰো আজি সম্ভাৱনা পূৰ্ণ দেখা পোৱা গৈছে। লগতে নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো আজি অতি শুভ দেখা পোৱা গৈছে। নতুন কাম, নতুন চিন্তাধাৰাই আপোনাক অকণমান আকৰ্ষিত কৰিব, গতিকে সকলো কামত কিছু নতুনত্ব অহা দেখা যাব, কিন্তু লৰা ধপৰাৰ মাজত যিকোনো সিদ্ধান্ত নল'ব, অকণমান ভাবি চিন্তি সিদ্ধান্তবোৰ লোৱাটো আপোনাৰ বাবে ভাল হ'ব। আজি সমাজৰ পৰা অকণমান দূৰত ক'ৰবাত অকলে থকাৰো হয়তো মন যাব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি চেষ্টাত সফলতা অৰ্জনৰ সম্ভাৱনা আছে, গতিকে অকণমান চেষ্টাতে কামসমূহ আজি সোনকালে হৈ পৰিব। বাকী বিদ্যাৰ্থীসকলৰ পঢ়াত অকণমান মনোযোগ কমিব পাৰে, কিন্তু শুভ সংখ্যা এওঁলোকৰ দিনটোৰ বাবে থাকিব আজি 9 আৰু শুভ ৰং হ'ব আজি ঘিউবৰণীয়া। কুম্ভৰাশি, কুম্ভৰাশি ব্যক্তিসকলৰ আজি দিনটো খুব আনন্দদায়কভাৱে পাৰ হ'ব, বিভিন্ন ক্ষেত্ৰত তেওঁলোকে ফূৰ্তি কৰি আজি দিনটো পাৰ কৰা দেখা যাব, লগতে সাহস বৃদ্ধি পাব আৰু মন পচন্দৰ আজি কামবোৰ কৰা এওঁলোকক দেখা যাব। আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম, ধনৰ অভাৱ হ'ব পাৰে। আজি ঘৰৰ কাম কাজ আপুনি প্ৰয়োজনতকৈ অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে। আজি প্ৰেমৰ ক্ষেত্ৰত হঠাৎ কিবা ছাৰপ্ৰাইজ হয়তো লাভ কৰিব পাৰে, দিনটো অতি শুভ আৰু সুন্দৰময়ভাৱে সেই ক্ষেত্ৰত পাৰ হ'ব। নিজৰ ক্ষমতা, নিজৰ দক্ষতাসমূহো আজি বৃদ্ধি পাব, নতুন যিকোনো কামৰ যদি আৰম্ভ কৰে সেই কামত আপোনাৰ আজি সফলতা আগভাগ লোৱাৰ সম্ভাৱনা যথেষ্ট আছে। আজি সকলো কামত আপুনি সফল হ'ব পাৰিব, গতিকে আজি যি কামত হাত নিদিয়ক কিয়, যি কামত আগনাবাঢ়ক কিয়, সেই কামসমূহ শেষ কৰিহে এওঁলোকক এৰা দেখা যাব। দিনটো ব্যস্তভাৱেই পাৰ হ'ব, তথাপি এওঁলোকে আজি সন্ধিয়াৰ সময়ত কিছু পঢ়া শুনা নতুবা কিছু নিজৰ ব্যক্তিগত কামতো কিছু অংশগ্ৰহণ কৰা দেখা পোৱা যাব। আজি ডাঙৰৰ আশীৰ্বাদ লাভ কৰিব নতুবা ডাঙৰে কিছু উপদেশ আজি দিয়া দেখা যাব, উপদেশ পালন কৰাটো অত্যন্ত শুভপ্ৰদায়ক। বাকী বিদ্যাৰ্থীসকলৰ আজি মনত অকণমান পঢ়াৰ ইচ্ছা ধাউতি বৃদ্ধি পাব, বাকী শুভ সংখ্যা
দিনটোৰ বাবে থাকিব ছয় আৰু শুভ ৰং হ'ব আজি বগা। শেষত মীনৰাশি লৈছে, মীনৰাশি ব্যক্তিসকলৰ আজি কোনো কথাই অকণমান চিন্তা বঢ়াব পাৰে, কিন্তু অন্য ব্যক্তিৰ সহায় লাভ কৰিব, কোনোবা ক্ষেত্ৰত কোনোবা কামত আপোনাক অন্য ব্যক্তিয়ে সহায় কৰিব। আজি মাতৃপক্ষৰ পৰা ধন প্ৰাপ্তি নতুবা সহায় প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে। মাতৃ মৰম চেনেহো আজি আপোনাক কৰা দেখা যাব। আজি ক'ৰবাত পাৰ্টি, সভা নতুবা কিবা প্ৰগ্ৰেমত অংশগ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। কোনোবা বন্ধুৱে আজি আপোনাক বিশেষভাৱে নিমন্ত্ৰণ দিব পাৰে। আজি উৎসাহ বাঢ়িব, কোনো ব্যক্তিৰ কিবা কাম নতুবা কোনো কথাই আপোনাৰ উৎসাহ আৰু অকণমান বৃদ্ধি কৰা দেখা যাব। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰ, কিয়নো আজি এইৰাশিৰ ব্যক্তিসকলক প্ৰেম সম্বন্ধ, বৈবাহিক সম্বন্ধলৈ কিছু আগবাঢ়িব পাৰে। আজি নতুন নতুন গ্ৰাহকৰ সৈতে, বিশেষকৈ কিছু ব্যৱসায়িকসকলে নতুন গ্ৰাহকৰ সৈতে যোগাযোগ হ'ব পাৰে, চিনাকি হোৱাৰ নতুবা তেওঁলোকৰ পৰা লাভ লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এইৰাশিৰ যিসকল বয়সস্থ ব্যক্তি আছে তেওঁলোকৰ স্বাস্থ্যত অকণমান প্ৰভাৱ পৰিব পাৰে, কিন্তু পুৰণা বন্ধুক আজি বহুদিনৰ মূৰত হয়তো লগ পাব পাৰে। সন্ধিয়াৰ সময়খিনি আপোনাৰ গোটেই দিনটোৰ ভিতৰতে অতি খুব আনন্দদায়কভাৱে পাৰ হ'ব। লগতে বিদ্যাৰ্থীসকলৰ আজি মনত উদ্বিগ্নতা অকণমান বাঢ়িব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব চাৰি আৰু শুভ ৰং হ'ব আজি ক'লা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।